শেহতীয়াকৈ তেজপুৰত বাহৰ পতাক লৈ তৎপৰ হৈ পৰিছে শোণিতপুৰ জিলা স্বাস্থ্য বিভাগ। বৃহস্পতিবাৰে নিশা তেজপুৰৰ এখন আগশাৰী হোটেলত উপস্থিত হৈছিল ইটালীৰ পৰ্যটকগৰাকী। ইয়াৰ পিছতে তৎপৰতা গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে। ইটালীৰ এগৰাকী পৰ্যটক শেহতীয়াকৈ তেজপুৰত বাহৰ পতাক লৈ তৎপৰ হৈ পৰিছে শোণিতপুৰ জিলা স্বাস্থ্য বিভাগ। বৃহস্পতিবাৰে নিশা তেজপুৰৰ এখন আগশাৰীৰ হোটেলত ইটালীৰ এই ব্যক্তিজন উপস্থিত হোৱাৰ পিছতেই হোটেল কৰ্তৃপক্ষই লোকজনৰ উপস্থিতি সন্দৰ্ভত অৱগত কৰে স্বাস্থ্য বিভাগক, আৰু ইয়াৰ পিছতেই স্বাস্থ্য বিভাগে গ্ৰহণ কৰে তৎপৰতা। শোণিতপুৰৰ যুটীয়া স্বাস্থ্য সঞ্চালক ডাক্টৰ কৃষ্ণা কেম্প্ৰাৰ নিৰ্দেশত শুকুৰবাৰে হোটেলখনত স্বাস্থ্য বিভাগৰ এটা দল উপস্থিত হৈ ব্যক্তিজনৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে পৰীক্ষণীয় নমুনা সংগ্ৰহ কৰি গুৱাহাটীলৈ প্ৰেৰণ কৰিছে। লগতে ব্যক্তিজনৰ পৰীক্ষাৰ ফলাফল আহি নোপোৱা পৰ্যন্ত নিৰ্দিষ্ট হোটেলখনৰ একেটা কোঠাতেই স্বাস্থ্য বিভাগৰ সম্পূৰ্ণ পৰ্যবেক্ষণত ইটালীৰ এই পৰ্যটকজনক ৰখাৰ ব্যৱস্থা কৰা হৈছে। ইটালীৰ পৰা আহিছে, এজ এ প্ৰিকশ্যনেৰী মেজাৰ মানে আমি কি কৰিম আৰু, মানে সোৱাব কালেকশ্যন মানে সোৱাবটো আমি লৈছোঁ নাক আৰু ডিঙিৰ পৰা লৈ পেলাই আমি আজি পঠাই দিছোঁ। কিন্তু পেচেণ্টটো কিন্তু এবছলুটলি ফাইন, আৰু এই পেচেণ্টটো আমাৰ ইয়াতে যোৱাকালি যদিও আহিছে, মানে একচুৱেলি এইটো 7 February শিলিগুৰিৰ পৰা গুৱাহাটীত আহিছে। আহি পেলাই গুৱাহাটীতে থাকিলে, শ্বিলঙত থাকিলে, আকৌ শ্বিলঙৰ পৰা গুৱাহাটীতে আহি পেলাই 5 March আছিলে, তাৰপাছত যোৱাকালি আমাৰ ইয়াতে আহি পাইছে। তেওঁ অলৰেডি আমাৰ 28 পাছ হৈ গ'ল। কিন্তু মানে কথাটো হ'ল, যদিও টাইমখিনি আমি এই 28 তেনেকুৱা ধৰণৰ কোনো চিমটম পোৱা নাই। ইফালে সম্ভাব্য যিকোনো পৰিস্থিতি মোকাবিলা কৰিব পৰাকৈ জিলা চিকিৎসালয় হিচাপে তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ৰ এটা কোঠা সম্পূৰ্ণ সাজু কৰি ৰখাৰ লগতে পৰ্যাপ্ত সেৱা উপলব্ধ হৈ আছে বুলিও জানিবলৈ দিছে চিকিৎসালয়খনৰ অধীক্ষকগৰাকীয়ে। আমাৰ হস্পিটেলত, আমাৰ ডিষ্ট্ৰিক্ট হস্পিটেল 200 তাত আমাৰ আইচলেশ্যন ৱাৰ্ড আছে। আইচলেশ্যন ৱাৰ্ডত আমি সকলো ধৰণৰ প্ৰিপেৰেশ্যন কৰি ৰাখিছোঁ। আমাৰ যোনটো PPE কিট যিবিলাকে মানে ছাৰ্ভিচ প্ৰভাইডাৰে পিন্ধে সেয়া আমাৰ আছে। আমাৰ ট্ৰিপল লেয়াৰ মাস্ক আছে। আমি তেনেকৈ প্ৰয়োজনীয় গোটেইখিনি সামগ্ৰী আমি যি যি লাগে আমাৰ লগতে সম্পূৰ্ণ মজুত আছে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18। ভাৰতৰ আগশাৰী ঔদ্যোগিক প্ৰতিষ্ঠান ITC প্ৰশংসনীয় পদক্ষেপ।